হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, যদি আপোনালোকে কিছুদিনৰ আগতে টেটৰ পৰীক্ষা দি থৈছিলে, তাৰ বৰ্তমান ৰিজাল্ট আহিছে, য'ত এল পি আৰু ইউ পি টেট হৈছিলে, যদি সেই টেটৰ পৰীক্ষা আপুনিও দিছে, তাৰ বৰ্তমান ৰিজাল্ট মুকলি হৈ গ'ল, আৰু অনলাইনত আপুনি নিজৰ ৰিজাল্টটো কেনেকৈ চাব লাগিব মই এই ভিডিঅ'টোতে ক'ব চেষ্টা কৰিম। তাৰ আগতে যদি আমাৰ চেনেলটোত আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে, তেন্তেহ'লে ভিডিঅ'টো এটা লাইক কৰিব, কাৰণ যেতিয়াই নতুন নতুন ভিডিঅ' আপোনালোকলৈ আপলোড কৰিম, তাৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে তেতিয়াহে পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আমি প্ৰথমে আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট ইণ্ডিয়া ফাষ্ট জব এলাৰ্ট .com, যিটো আপুনি গুগলত চাৰ্চ কৰিব পাৰে। এইটো এটা জব পৰ্টেল য'ত আপুনি চাকৰি খবৰ হওক বা এডমিট কাৰ্ড আহিছে নেকি বা আপুনি ৰিজাল্ট সকলোবোৰ ইয়াতে আপোনালোকে পাই যাব। চ' আমি এই পষ্টৰ বিষয়ে ডিটেইলি জানিব চেষ্টা কৰোঁ। ইয়াতে আমি ক্লিক কৰাৰ পিছতে পষ্টটো সকলো তথ্য আহি গ'ল। আপুনি যেতিয়া মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ক্লিক কৰিব, ইউটিউব পেজ অ'পেন হ'ব। ইয়াতে অ'পেন হোৱাৰ পিছতে ইয়াত আপোনালোকে চাওক, ইয়াৰ যিটো এক্সামটো অনুষ্ঠিত হৈছিলে 31 অক্টোবৰ 2021 ইয়াৰ এক্সামটো অনুষ্ঠিত হৈছিলে। সৰ্বশিক্ষা অভিযান এক্সাম হৈছিলে 2 ঘণ্টা, আৰু ৰিজাল্ট বৰ্তমান 15 ডিচেম্বৰ 2021 মুকলি হৈছে। আৰু যদি চাওঁ ৰিজাল্টটো চেক কৰিব লাগিব ক'ত, একদম তললৈ আহিব। ইয়াত আপোনালোকে চাওক লৱাৰ প্ৰাইমেৰী টেট যিটো এল পি হয়, এল পি টেটৰ যিটো ৰিজাল্ট চেক কৰা, ইয়াত 4টা লিংক দিয়া আছে। যিহেতু হয়তো মানে হয়তো নেটটো প্ৰব্লেমো হ'ব পাৰে বা ছাৰ্ভাৰ প্ৰব্লেম হ'ব পাৰে, চাৰিটা দিয়া আছে এল পি টেটৰ লিংক ৰিজাল্ট চেক কৰিব পৰা। ইয়াত দিয়া আছে আপাৰ প্ৰাইমাৰী টেটৰ আপোনালোকৰ 4টা লিংক দিয়া আছে, আপোনালোকে য'তে ক্লিক কৰে। মই ধৰক আপুনি প্ৰথমে যদি দেখাই দিওঁ এইটো যিটো লৱাৰ প্ৰাইমাৰী হয়, তাৰ মই যিকোনো এটা লিংকত ছেকেণ্ড লিংকটোত যদি মই ক্লিক কৰি দিওঁ, ক্লিক কৰি দিয়াৰ পিছতে আপোনালোকে চাওক এনেধৰণে আহিব। এনেধৰণে অহাৰ পিছত যিটো আপোনালোকে এপ্লিকেশ্যন নম্বৰ বা আপোনালোকৰ যিটো ইউজাৰ নেমটো, সেই নেমটো ইয়াতে টাইপ কৰিব, বা ইয়াত তাৰ তলতে আপুনি যিটো পাছপৰ্ট আছে ৰাখিছে সেই পাছপৰ্টটো ইয়াত দিব। তাৰপিছত ইয়াতে লগ ইনত ক্লিক কৰি দিলে আপুনি নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব, বা যদি আপুনি নিজৰ পাছপৰ্ট পাহৰি গৈছে তেন্তেহ'লে ইয়াত ফৰগেট পাছৱৰ্ডৰ অপশ্যন আছে, ঠিক আছে। এই ফৰগেট পাছৱৰ্ডত কৰি আপুনি নিজৰ মানে কাৰেকশ্যন কৰিব পাৰে। ধৰক আপুনি যদি পাহৰি গৈছে, মই এক্সাম্পল দি দিওঁ, হয়তো বহুতে পাহৰিব পাৰে। চ' ফৰগেট পাছৱৰ্ডত যদি আপুনি ক্লিক কৰিব পাছৱৰ্ডত, চ' ইয়াতে আপোনালোকে এপ্লিকেশ্যন নম্বৰ, আপোনাৰ যিটো এপ্লিকেশ্যন নম্বৰ বা আপোনাৰ যিটো ইউজাৰ নেমটো ইয়াত যদি টাইপ কৰিব, তাৰপিছতে আপোনাৰ যিটো মোবাইল নম্বৰ এপ্লাই কৰোঁতে দিছিল সেইটো দিব। তাৰপিছতে ইয়াতে যেতিয়া আপুনি ক্লিক কৰি দিব, তাৰপিছতে আপোনাৰ মোবাইল নম্বৰটোত এটা OTP আহিব। সেই OTPটো যেতিয়া ছাবমিট আপুনি কৰি দিব, কৰি দিয়াৰ পিছতে আপুনি তাৰপিছত তাৰ ৰিজাল্ট কি আপোনাৰ পাছপৰ্টটো নতুন এটা বনাবলৈ আহিব। সেই নতুন পাছপৰ্টটো দি আপুনি নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব, ঠিক আছে। চ' যদি চাওঁ মই এই আপাৰ প্ৰাইমেৰী যিবোৰ লিংক আছে, তাৰ যিকোনো এটা লিংকত যদি মই ক্লিক কৰোঁ, ইয়াৰ 4 নম্বৰ লিংকতে ক্লিক কৰি দিছোঁ। চ' ক্লিক কৰা দিয়াৰ পিছতে ইয়াতে যিহেতু কিছু সময় পিছতে হয়তো সকলোবোৰ লিংকেই হয়তো ছাৰ্ভাৰ বহুত প্ৰব্লেম দেখাব, আপুনি ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকবোৰ পাব, ইয়াতে আপুনি চাবহি পাব পাৰিব। চ' যেতিয়া চবেই মানে চাবলৈ যেতিয়া ট্ৰাই কৰিব, তেতিয়া হয়তো লিংকটো জাম হৈ যাব চাগে। চ' আহি গৈছে চাওক, ইয়াতে আপোনালোকে নিজৰ ইয়াৰ এপ্লিকেশ্যন ইয়াতো এনেকৈ আহিছে, চাওক আপাৰ প্ৰাইমেৰীটো এনেকৈ আহিছে। আপুনি ইয়াতে আপুনি এপ্লিকেশ্যন নম্বৰ বা নামটো মাৰিব, আৰু ইয়াতে আপোনালোকৰ যিটো পাছৱৰ্ড আছে সেইটো মাৰিব, ইয়াতে লগ ইন হৈ যাব। তাৰপিছত আপুনি নিজৰ ৰিজাল্টটো চাব পাৰিব। যদিহে পাছৱৰ্ড পাহি যায়, ইয়াত ক্লিক কৰিব। আৰু যদি ধৰক আপুনি ৰিজাল্ট চোৱাৰ ক্ষেত্ৰত কিবা বহুত অসুবিধা হৈছে, তেন্তেহ'লে এইটো এটা ছাইডতে হেল্পলাইন নম্বৰ থাকিব, আপুনি প্ৰতিটো লিংকতে ছাইডতে থাকিব। এই হেল্পলাইন নম্বৰটোত আপুনি কল কৰিব, কল কৰি আপুনি তেওঁলোকৰ পৰা সহায় বিচাৰিব পাৰিব, ঠিক আছে। তো বন্ধুসকল, আজি ভিডিঅ'টো কেনে লাগিলে জনাব, আৰু তাৰ আগতে আপোনাৰ ৰিজাল্ট কি হ'ল সেইটো কমেণ্ট কৰি নিশ্চয় জনাব, ঠিক আছে। চ' ভিডিঅ' যদি ভাল লাগিল, ভিডিঅ' লাইক কৰিব। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ।